বিয়াত বহিল বলিউডৰ অভিনেত্ৰী সোণাক্ষী সিনহা। ৰামায়ণী আদৰ্শ যেন পৰিয়ালটোৰ মজ্জাগত আছিল, কিয়নো সোণাক্ষীৰ পৰিয়ালৰ সদস্যসকলৰ নামেই বাৰে বাৰে মনলৈ আনে ৰামায়ণৰ কথা। কেৱল যে সোণাক্ষীৰ পিতৃ শত্ৰুঘ্ন সিনহাই ৰামায়ণৰ চৰিত্ৰৰ নাম ধৰি ৰাখিছিল এনে নহয়, শত্ৰুঘ্নৰ পৰিয়ালৰ আন তিনি ভাই ককাইৰ নামো ৰাম, লক্ষ্মণ আৰু ভৰত সিনহা ৰখা হৈছিল। আনহাতে সোণাক্ষীৰ দুই ভাই ককাইৰ নামো পিতৃ শত্ৰুঘ্ন সিনহাই ৰামৰ দুই পুত্ৰ লৱ আৰু কুশৰ নামেৰে ৰাখিছিল। সেই পৰিয়ালৰে সন্তান বলিউডৰ মুহমুহী অভিনেত্ৰী সোণাক্ষী সিনহা বিয়াত বহিল তেওঁৰ দীৰ্ঘদিনীয়া প্ৰেমিক জাহিৰ ইকবালৰ সৈতে। ৰামায়ণী সংসাৰত ডাঙৰ হলেও সোণাক্ষীয়ে দেখুৱালে মানৱীয় সম্পৰ্কত ধাৰ্মিক বিভেদ কেতিয়াও অন্তৰায় হ'ব নোৱাৰে। জাহিৰ ইকবাল এজন অভিনেতা হোৱাৰ উপৰিও বৰ্তমান মুম্বাইৰ এজন প্ৰতিষ্ঠিত ব্যৱসায়ী। মুম্বাইৰ বান্দ্ৰা এপাৰ্টমেণ্টত প্ৰথমে আইনীভাৱে বিবাহপাশত আবদ্ধ হয় জাহিৰ সোণাক্ষী। ইয়াৰ পিছতে নৱবিবাহিত দম্পতীয়ে দাদাৰাৰ বাস্তিয়ানত আয়োজন কৰিছিল তেওঁলোকৰ বিবাহৰ অভ্যৰ্থনা অনুষ্ঠান। বিবাহৰ অভ্যৰ্থনা অনুষ্ঠানত ভৰি পৰিল বলিউডৰ তাৰকা অনিল কাপুৰ, কাজল, চাংকি পাণ্ডে, হুমা কুৰেশ্বী, সাকিব ছালিমকে ধৰি বলিউডৰ নামী দামী বহু তাৰকাই ভিৰ কৰিলে সোণাক্ষী আৰু জাহিৰৰ বিবাহৰ অভ্যৰ্থনা অনুষ্ঠানত। বিদ্যা বালান, সিদ্ধাৰ্থ ৰয় কাপুৰ, আদিতি ৰাও, আৰবাজ খান, আদিত্য ৰয়, ৰবীনা টেণ্ডনকো দেখা গ'ল বিবাহৰ অভ্যৰ্থনা অনুষ্ঠানত। বিয়াৰ পূৰ্বে চৰ্চা চলিছিল জাহিৰ সোণাক্ষীৰ বিবাহক লৈ সন্মতি নাছিল সোণাক্ষীৰ পিতৃ মাতৃৰ। জীয়েকৰ পচন্দক লৈ ভিতৰি ভীষণ অসন্তুষ্ট আছিল দুয়ো। আনকি সামাজিক মাধ্যমত সোণাক্ষীয়ে বিয়াৰ কথা প্ৰচাৰ কৰাৰ পিছতে কন্যাক পিতৃ মাতৃ দুয়ো আনফলো কৰা বুলিও প্ৰচাৰ হৈছিল। পিছে বিয়াৰ প্ৰাক মুহূৰ্তত এই সকলোবোৰ উৰা বাতৰি বুলি শত্ৰুঘ্ন সিনহাই খণ্ডন কৰিছিল। আনকি জি জোৱাইৰ বিবাহৰ অভ্যৰ্থনা অনুষ্ঠানতো অংশ ললে সোণাক্ষীৰ পিতৃ মাতৃৰ লগতে পৰিয়ালৰ লোকে। ইফালে এতিয়া চৰ্চা চলিছে বিয়াৰ পিছত সোণাক্ষী সিনহাই সলনি কৰিব নেকি ধৰ্ম। এই প্ৰশ্নৰ উৎসুকতা অন্ত পেলালে সোণাক্ষীৰ শহুৰ পিতৃয়ে কলে, সোণাক্ষীয়ে ধৰ্ম সলনি কৰাৰ প্ৰয়োজন নাই, এয়া হৃদয়ৰ মিলন, আমি সকলো একে ঈশ্বৰৰ সন্তান। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।